Namaskar. Today we are going to discuss the very famous case Tukaram and another versus state of Maharashtra, jak popularly Mathura rape case বুলি জনা যায় আৰু ইয়াৰ জাজমেন্টটো 1978 ত পাছ হৈছিল। এই কেছটোৰ মেইন ভিক্টিম মথুৰা এজনী আদিবাসী ছোৱালী আছিল and at the time of the incident তাই only 14 years old আছিল and she was a orphan tribal girl and living with one of her two brothers. Since Mathura was an orphan girl, to earn her livelihood, Mathura occasionally worked as the domestic helper with a woman named Nusi. Nusi নামৰ এজনী তিৰোতাৰ ওচৰত মথুৰাই occasionally as এগৰাকী domestic helper হিচাপে কাম কৰিবলৈকে আৰম্ভ কৰে to earn her livelihood. আৰু এদিনাখন মথুৰাই নুচিৰ ঘৰত নুচিৰ নেফিউ যাৰ নাম অশোক আছিলে তাক লগ পায় আৰু অশোকে মথুৰাক বিয়া কৰাৰ কাৰণে প্ৰস্তাৱ দিয়ে। কিন্তু এই বিয়াৰ প্ৰস্তাৱত অমান্তি জগায় মথুৰাৰ ভায়েকে আৰু তেওঁ গৈ কাষৰ যি লোকেল পুলিচ ষ্টেচন আছিলে তাত এটা কমপ্লেইন ৰেজিষ্টাৰ্ড কৰে আৰু কয় যে যেহেতু মথুৰাৰ এট দ্যাট টাইম 14 years হয় so she was the minor and Mathura was kidnapped by Ashok and his family member. Ashok আৰু তাৰ family memberে মথুৰা কিডনেপ কৰি ৰাখি থৈছে। আৰু যেতিয়া পুলিচে এই কমপ্লেইনটো ৰিচিভ কৰে তাৰ পিছত পুলিচে অশোকৰ ঘৰৰ ফেমিলি মেম্বাৰ্ছ আৰু মথুৰাৰ ঘৰৰ ফেমিলি মেম্বাৰ্ছক পুলিচ ষ্টেচনলৈকে মাতি আনে। And following the general investigation, Mathura, her brother Ashok and his family members were permitted to go back home. So police যেতিয়া ইনভেষ্টিগেশ্যনটো কমপ্লিট কৰিলে তাৰ পিছত মথুৰাৰ ভায়েক অশোক আৰু তাৰ ফেমিলি মেম্বাৰ সকলোকে ঘৰলৈকে যোৱাৰ কাৰণে পাৰমিশ্যন দিয়ে। কিন্তু যেতিয়া তেওঁলোকে পুলিচ ষ্টেচন এৰিবলৈকে ষ্টাৰ্ট কৰিছিলে সেই সময়ত মথুৰাক তাৰ পুলিচ ষ্টেচনৰ দুজন পুলিচে মথুৰাক পুলিচ ষ্টেচনত ৰাখি থৈ দিয়ে আৰু তেওঁলোকৰ যি ৰিলেটিভছ আছিলে মথুৰাৰ যিখিনি ৰিলেটিভছ আছে তেওঁলোকক পুলিচ ষ্টেচনৰ বাহিৰত ৰখি থাকিবলৈকে কয়। আৰু বহুত নিৰ্লজ্জভাৱে সেই সময়ত মথুৰাক যি নিজৰ কমপ্লেইন লৈ পুলিচ ষ্টেচনত গৈছিলে তাত দুজন পুলিচে নিজৰ সেই পুলিচ ষ্টেচনতে মথুৰাক ৰেপ কৰে নিৰ্লজ্জভাৱে। যেতিয়া মথুৰাৰ ওপৰত যি ৰেপ হ'ল আৰু এই কথা মথুৰাৰ ৰিলেটিভছ আৰু গাঁৱৰ বাকী মানুহবোৰে গম পায় তেতিয়া তেওঁলোকে আহি পুলিচ ষ্টেচনত ডিমাণ্ড কৰে যি দুজন পুলিচমেনে মথুৰাক ৰেপ কৰিছে তাৰ এগেইনষ্টত একশ্যন লোৱাৰ কাৰণে। কিন্তু পুলিচ ষ্টেচনৰ মানুহখিনিয়ে কমপ্লিটলি ডিনাই কৰে কোনো ধৰণৰ একশ্যন লোৱাৰ কাৰণে আৰু তেতিয়া মথুৰাৰ ৰিলেটিভছ তাৰ বাকী গাঁৱৰ মানুহবোৰ এছেম্বল হয় পুলিচ চকী যি আছিলে তাৰ বাহিৰত এছেম্বলড হয় আৰু কয় যদি তেওঁলোকে কোনো ধৰণৰ একশ্যন নলয় তেনেহ'লে দে উইল বাৰ্ণ ডাউন দ্য পুলিচ চকী তেওঁলোকে পুলিচ ষ্টেচনটোত জুই জ্বলাই দিব। আৰু তাৰ পিছত তাৰ পুলিচ ষ্টেচনৰ যি অচি আছিলে তেওঁ গৈ কিনে যি মেইন একিউজ পুলিচমেন আছিলে গণপত এণ্ড টুকাৰামৰ এগেইনষ্টত একশ্যন ল'ম বুলি তেওঁলোকক কয় আৰু তাৰ কাৰণে এটা পঞ্চমনামাও ফাইল কৰে। এতিয়া আহিছোঁ কেছটোৰ জাজমেণ্টলৈকে। যেতিয়া পুলিচে কমপ্লেইণ্ট ৰেজিষ্টাৰ্ড কৰিলে তেতিয়া ছেছন কোৰ্টত কেছটো উঠিলে আৰু ইয়াৰ হেয়াৰিং আছিলে 1 June 1974ত। যেতিয়া কেছটোৰ ডিচিশ্যন মনত ৰাখিব এই কেছটো 1974ত আহিছে আৰু যিটো ৰেপৰ লগত ৰিলেটেড ছেকশ্যনবিলাখন আছে তাৰ এমেণ্ডমেণ্ট এই কেছটোৰ পিছতে চেঞ্জ হৈছে। বহুখিনি এমেণ্ডমেণ্ট এই কেছ লটোৱে আনিছিলে আৰু ক্ৰিমিনেল প্ৰচিডিউৰ এক্টৰ বা IPCৰ যিখিনি এমেণ্ডমেণ্ট হৈছিলে সেইখিনি মেইনলি হৈছিলে 1983ত। 1983ৰ আগত ৰেপৰ কনচেপ্টটো বহুখিনি নেৰ' আছিলে আৰু এই কেছ লটোৱে বহুখিনি চেঞ্জ আনিছিলে বহুখিনি এমেণ্ডমেণ্ট আনিছিলে আৰু যিহেতু এইটো 1974ত আহিছিলে ইয়াৰ যিটো জাজমেণ্ট সেইটো বহুখিনি নেৰ' জাজমেণ্ট বুলিয়ে ক'ব লাগিব। ইয়াত ছেছন কোৰ্টত যেতিয়া কেছটো উঠিলে ছেছন কোৰ্টৰ জাজমেণ্টত কি কোৱা হ'ল যে যিজন ডিফেণ্ডেণ্ট আছিলে মানে যি দুজন একিউজ পাৰ্চন আছিলে তেওঁলোক নট গিল্টি। কিয় গিল্টি নহয়? ফাৰ্ষ্ট ৰিজন মথুৰা ৱাজ হেবিচুৱেটেড টু ছেক্সুৱেল ইণ্টাৰক'ৰ্ছ। মথুৰা নামৰ যিজনী ছোৱালী আছিলে তাই অভ্যাসগতভাৱে ছেক্সুৱেল ইণ্টাৰক'ৰ্ছত তাই হেবিচুৱেটেড হয়
তাই মানে অভ্যাস আছে sexual intercourse কৰাৰ second her consent was voluntary মানে rape কৰাৰ ক্ষেত্ৰত rape কেতিয়া হয় যেতিয়া ইটো against the woman consent হয় বা against the woman will হয় তেতিয়াহে it can be amount to a rape কিন্তু ইয়াত জাজমেন্টত কি ক'লে যে তাই consent to completely voluntary আছিল so it cannot be a rape yes it can be proved that there was the sexual intercourse police stationত যে পুলিশ দুজনে মথুৰাৰ ওপৰত লগত যে sexual intercourse কৰিছিল এটো সঁচা কথা কিন্তু সেই sexual intercourse cannot be amount to a rape কিন্তু এটো কোনো ধৰণৰ rape হ'ব নোৱাৰে Next, ইয়াতে মনত ৰাখিব সকলো জাজমেন্টৰে যদি পাৰ্টিখিনি satisfied নহয় আৰু তাত যদি legal provision আছে then the parties can go to the higher court for appeal and similarly ইয়াতে যে victim person আছিলে মথুৰাৰ ভাইয়েক তেওঁলোক plaintiff বিলাখনে গৈ নাগপুৰ বেঞ্চ অফ বোম্বাই হাই কোৰ্টৰ ওচৰত appeal কৰিলে against the judgment of the session court আৰু ইয়াৰে বোম্বাই হাই কোৰ্টে কি কৰিলে একুইষ্টক 1 and 5 years concurrently so total 6 years or imprisonment দিলে আৰু তেওঁলোকে সেশন কোৰ্টৰ যেটো জাজমেন্ট আছিল তাক ডিসমিস কৰিলে set aside কৰিলে and set aside কৰি একুইজনক total 6 years or imprisonment provide কৰিলে কোৰ্টে কি ক'লে passive submission due to fear induced by serious threat could not be construed as consent or willing sexual intercourse ইয়াতে কাৰোবাক যদি ভয় দেখাই কিনে আপুনি সাবমিশন কৰাৰ কাৰণে কথা কৈছে তেতিয়ালে ইট cannot be amount to a consent কাৰোবাক ভয় খুৱাই কিনে মই কিবা এটা কাম কৰাই আছো ইটো তাই willfully consent দিয়া বুলি ক'ব নোৱাৰি আৰু সেই কাৰণে there was the rape আৰু সেই কাৰণে বোম্বাই হাই কোৰ্টে যেটো সেশন কোৰ্টৰ জাজমেন্ট আছিল তাক set aside কৰি 21 কেজনক total 6 years or imprisonment provide কৰে Again, যিখিনি ইয়াৰ accused person আছিলে তুকাৰাম আৰু another persons ইহঁতে হাই কোৰ্টৰ জাজমেন্টৰ এগেইনষ্টত again appeal কৰিলে কোৰ্ট কৰিলে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াত appeal কৰিলে এটা সুপ্ৰিম কোৰ্টে কি কৰিলে তেওঁলোকে যে হাই কোৰ্টৰ ৰুলিংছ আছিলে তাক ৰিভাৰ্স কৰি দিলে তাক ওলটাই দিলে আৰু যি দুজন accused policemen আছিলে তেওঁলোকক acquitted কৰি দিলে মানে নিৰ্দোষী বুলি জাজমেন্ট দি দিলে সুপ্ৰিম কোৰ্টে কি কৈছে যেতিয়া ৰেপ হৈ আছিল মথুৰাই কোনো ধৰণৰ এলাৰ্ম ৰেজ নকৰিলে যদি এলাৰ্ম ৰেজ কৰিলে হয় তেতিয়া হলে পুলিশ ষ্টেচনত বাহিৰত থকা তেওঁৰ ৰিলেটিভস ভিলেজৰ মানুহখিনি গম পালে হয় সেকেন্ডলি there were no visible marks of injury on her body আৰু মথুৰাৰ গাৰ ওপৰত কোনো ধৰণৰ ইনজুৰিৰ মাৰ্কছে নাই যদি ৰেপ কোনোবাই আপোনাৰ যদি কনসেন্টৰ এগেইনষ্টত আপোনাৰ উইলৰ এগেইনষ্টত যদি আপোনাক ৰেপ কৰিবলৈকে গৈ আছে তেতিয়া হলে victim জনে struggle কৰিলে there must be a visible marks of injury so যদি তাই struggle কৰা নাই কোনো ধৰণৰ alarm raise কৰা নাই so there cannot be a rape yes there can be sexual intercourse but there cannot be a rape and আৰু এটা পইণ্ট ক'লে জাজবৰে because she was used to sex she might have incited the cops they were drunk on duty to have intercourse with her আৰু জাজে আৰু এটা কথা ক'লে যেটো তাই সেক্স কৰাৰ এটা অভ্যাস আছে সো তাই নিশ্চয় জিবিলাখন কপস আছে জিবলান পুলিশ ষ্টেচনৰ মানুহখিনি আছিল তা কিহতক ইনসাইট কৰিছে আৰু কিহত পুলিশমেনখিনি অলৰেডি ড্ৰাংক কৰি আছিল ডিউটিৰ সময়ত সো কিহত মানে তাইহে পুলিশ ষ্টেচনৰ মানুহখিনি আহ্বান কৰিছিল সেক্সুৱেল ইন্টাৰকোৰ্স কৰাৰ কাৰণে হয়তো তাই কৰিব পাৰে আৰু এই জাজমেন্টটো যেতিয়া সেপ্টেম্বৰ 1979 ত পাস হৈছিল তাৰ কিছুদিন পিছতে বহুত ল প্ৰফেসৰ স্পেশালি উপেন্দ্ৰনাথ বাক্সি ৰঘুনাথ কেলকৰ এণ্ড লতিকা সৰকাৰ অফ দিল্লী ইউনিভাৰ্সিটি এণ্ড বসুধা দগমাৱাৰ অফ পুনে ওপেন এখন লেটাৰ লিখে কল সুপ্ৰিম কোৰ্টে যেটো জাজমেন্ট দিছিলে তাৰ প্ৰটেষ্ট কৰি কিনে তেওঁলোকে একখনকৈ লেটাৰ্স লিখে আৰু তাত কয় যে consent involved submission but the converse is not necessarily true consent মানে submission হ'ব পাৰে কিন্তু কাৰোবাৰ ওচৰত মই submission হৈছো তাৰ মিনিংটো নহয় যে মই ইয়াতে consent দি আছো মই out of my fear out of something other circumstances I may be submitted to something but it does not mean that I am willfully giving my consent so এনেকুৱা কথা কিছুমান কৈ কিনে বহুতো ল প্ৰফেসৰে যেটো সুপ্ৰিম কোৰ্টৰ জাজমেন্ট আছিল তাৰ প্ৰটেষ্ট কৰি ওপেন লেটাৰ কিছুমান লিখি দিয়ে
আৰু ইয়াৰ পিছত কি হ'বলৈ আছিলে ইয়াৰ পিছত a number of women's group were formed বহুতো মহিলাৰ যে ইউনিয়ন আছিলে গ্ৰুপ আছিলে ফৰ্মড হ'ল আৰু প্ৰথম ফাৰ্ষ্ট ফেমিনিষ্ট গ্ৰুপ ইন ইণ্ডিয়া এগেইনষ্ট ৰেপ was also formed আৰু ইয়াৰ নাম আছিলে ফৰাম এগেইনষ্ট ৰেপ আৰু লেটাৰ ইয়াৰ নামটো হৈ পৰে ফৰাম এগেইনষ্ট অপাৰেশ্যন অফ উমেন আৰু ইহঁতে যেটো সুপ্ৰিম কোৰ্টৰ জাজমেন্ট আছিলে তাৰ এগেইনষ্টত প্ৰটেষ্ট কৰিবলৈকে আৰম্ভ কৰে বহুতো ওমেনৰ গ্ৰুপছ ৰাস্তালৈকে ওলাই আহি প্ৰটেষ্ট কৰিবলৈকে আৰম্ভ কৰে However, the courts ruled that there was no locus standi legal standing in the case to rule in favor of Mathura. Eventually, this led to Government of India amending the rape law. আৰু মনত ৰাখিব কোৰ্টে কেতিয়াও নিজে ল বনাই নিজে জাজমেন্ট দিব নোৱাৰে there must be a legal provisions কিবা এটা legal provision থাকিব লাগিব তাৰ ওপৰত ভিত্তি কৰিহে জাজমেন্ট দিব পাৰে yes এটা ল বনাইছে if it is contradict with the constitution of India যদি constitutional লগত contradict কৰি আছে inconsistent with constitution হয় তেতিয়া হলে the Supreme Court declares such law as the invalid or void but law কিবাটা আছে হে লটোৰ ওপৰত ভিত্তি কৰি হে সুপ্ৰিম কোৰ্ট হাই কোৰ্ট আৰু যিকোনো কোৰ্টে জাজমেন্ট প্ৰনাউন্স কৰিব পাৰে আৰু যেহেতু ইয়াতে কোনো ধৰণৰ এনেকুৱা ৰেপ ল নাছিলে তেতিয়া সেকশন 376 A B C D E এইবিলাকন সেকশন তেতিয়ালৈকে ইনক্লুড কৰা হোৱা নাছিলে আৰু সেই কাৰণে কোৰ্টে কয় যে দেয়াৰ ওয়াজ নো লকাস ষ্টেণ্ডি তাত কোনো ধৰণৰ লিগেল ষ্টেণ্ডিং এ নাই জিবলাউন প্ৰভিজনৰ পৰা আমি মথুৰাৰ ফেভাৰত জাজমেন্ট দিব পাৰিম আৰু ইয়াৰ কাৰণে কি হ'ল যেহেতু মানুহে প্ৰটেষ্ট কৰি আছিল এই কাৰণে গভৰ্ণমেন্ট অফ ইণ্ডিয়াই ৰেপ ল এমেন্ড কৰিবলৈ বাধ্য হ'ল কাৰণ ল কোনে বনায় legislature is also a part of the government of India so finally government of India ৰেপ ল এমেন্ড কৰিবলৈকে বাধ্য হ'ল আৰু গভৰ্ণমেন্টৰ যে এমেন্ডমেন্ট আনিলে এয়া কমপ্লিটলি 1983 ত আহিছে আৰু মেন চেঞ্জেছ সেকশন 114A of the Evidence Act and section 376A B C and D took অনা হৈছিল through amendment So, section 114A of the Indian Evidence Act কি লিখা আছে presumption as to the absence of consent in certain prosecutions for rape যদি ৰেপ হৈছে কৰবাত যদি ৰেপ হওক বা সেক্সুৱেল ইন্টাৰকোৰ্সৰ যদি কেস উঠিছে আৰু কোৰ্টৰ ওচৰত এটো প্ৰুফ হৈ গৈছে যে দেয়াৰ ওয়াজ দ্য সেক্সুৱেল ইন্টাৰকোৰ্স যে ভিকটিম আৰু একিউজ পাৰ্সনৰ মাজত সেক্সুৱেল ইন্টাৰকোৰ্স হৈ গৈছে আৰু যি এভিডেন্স আছে যে ডকুমেন্ট আছিলে আৰু উমেনজনে যি স্টেটমেন্ট দিছিলে তাত যদি উমেনজনে ক্লিয়াৰলি কৈছে যে দেয়াৰ ওয়াজ দ্য ৰেপ এণ্ড মোৰ কনসেন্ট নোলোৱাকৈ সেক্সুৱেল ইন্টাৰকোৰ্স হৈছে তেতিয়াহলে দ্য কোৰ্ট মাষ্ট হ্যাভ টু প্ৰিজিউম দ্যাট there was no consent মানে উমেনজনে স্টেটমেন্টটো দিলে হ'ল ভিকটিমে স্টেটমেন্টত কলে হ'ল যে মই ইয়াত কোনো ধৰণৰ কনসেন্ট দিয়া নাই আৰু তেতিয়াই কোৰ্টে প্ৰিজিউম কৰি ল'ব ডাইৰেক্টলি প্ৰিজিউম কৰি ল'ব যে yes there was the absence of consent while committing the rape আৰু এই কেটা প্ৰভিজনে ৰেপৰ পানিশমেন্টটো বেছি ষ্ট্ৰিক্ট কৰি দিছিলে আৰু বহুত মানে পানিশমেন্টৰ যেটো টাৰ্মস থাকে টু বহুখিনি এক্সটেন্ড কৰি দিছিলে আপ টু 20 ইয়াৰ্স লৈকে ইমপ্ৰিজনমেন্ট অৰ ইমপ্ৰিজনমেন্ট ফৰ দা হোল নেচাৰেল লাইফ গোটেই জীৱন ইমপ্ৰিজনমেন্টত থাকিব লাগিব তেনেকুৱাকৈ এক্সটেন্ড কৰা হৈছিল আৰু এইবিলাকনে মেইনলি ডিফাৰেন্ট কাইন্ড অফ অফেন্স ৰিলেটেড উইথ ৰেপৰ লগত পানিশমেন্টৰ লগত ৰিলেটেড হয় এতিয়া আহিছো ৰেপৰ ডেফিনেশনলৈ ৰেপৰ ডেফিনেশন টু কোড দিয়া আছে ৰেপৰ ডেফিনেশন সেকশন 375 অফ ইন্ডিয়ান পিনেল কোডত দিয়া আছে and according to this section a man is said to commit rape who except in the cases hereinafter accepted has sexual intercourse with a woman under circumstances falling under any of the 6 following descriptions against her will without her consent with her consent when her consent has been obtained by putting her or any person in whom she is interested in fear of death or of hurt
with her consent when the man knows that he is not her husband and that her consent is given because she believes that he is another man to whom she is or believes herself to be lawfully married, with her consent when at the time of giving such consent by reason of unsoundness of mind or intoxication or the administration by him personally or through another of any stupefying or unwholesome substance, she is unable to understand the nature and consequences of that to which she gives consent, with or without her consent when she is under 16 years of age. Penetration is sufficient to constitute the sexual intercourse necessary to the offense of rape. আৰু এইখিনিকে কৈ আজি মই মোৰ ভিডিঅ'টো শেষ কৰিছোঁ। মহিলাসকলে পুৰুষৰ লগত সমানে যুঁজ দি আহিছে। আজি ফ্ৰেঞ্চ ৰিভলিউশ্যনৰ সময়তো মহিলাসকলে পুৰুষৰ লগত সমানে কান্ধৰ লগত কান্ধ মিলাই এটা নিউ ৰিভলিউশ্যন অনাৰ কাৰণে, এটা নিউ চেঞ্জ অনাৰ কাৰণে ট্ৰাই কৰিছিলে, আন্দোলন কৰিছিলে। আৰু যেতিয়া ফ্ৰেঞ্চ ৰিভলিউশ্যনত ছাকচেছ হৈছিলে, কিন্তু তাৰ পিছতো বহু 100 ইয়াৰ্ছলৈকে কিন্তু ওমেনে, নাৰীসকলে যিটো তেওঁলোকৰ ৰাইটছ পাবলগীয়া আছিলে সেইখিনি কিন্তু পোৱা নাছিলে। চিমিলাৰলি ইন আমেৰিকান ৰিভলিউশ্যন অলছ' নাৰীসকলে পুৰুষৰ লগত সমানে কান্ধৰ লগত কান্ধ মিলাই আগবাঢ়ি আহিছিলে, ৰাস্তালৈ আহি কিনে আন্দোলন কৰিছিলে, কিন্তু বহু শ বছৰলৈকে নাৰীসকলে কিন্তু ভোটদান দিয়াৰে তেওঁলোকে অধিকাৰ পোৱা নাছিলে। Now it's a really high time to change. Womenৰ যি জেণ্ডাৰ ইকুৱেলিটি, women empowerment, এইবিলাকৰ ক্ষেত্ৰত কিন্তু আমি সকলোৱে যোগদান দিব লাগিব। সকলোৱে লগ ভাগ কৰিলেহে আমি এই পৃথিৱীত আগবাঢ়ি যাব পাৰিম। ভিডিঅ'টো মই শেষ কৰাৰ আগতে এটা কথাই ক'ম, আমাৰ হিন্দু শাস্ত্ৰৰ মতেদি নাৰী যত্ৰ নাৰী পূজিত ৰমন্তে তত্ৰ দেৱতা। যদি মোৰ ভিডিঅ'টো ভাল পাইছে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ। জয় হিন্দ, জয় আই অসম। Rape is non-bailable offense in India, but people do get bail due to lack of evidence. So there must be strict and efficient investigation by criminal investigators. For every girl child, there should be mandatory courses for any self-defense courses or taekwondo courses. In my opinion, Indian laws have been discouraging women especially, and encouraging people to rape freely without having a second thoughts. These rapists have been set free with only minimal punishment or sentence, as we can say. And being safe, we don't feel safe at all, because since 1947 India has been declared as a democratic country, but till date there is no democracy for women. Rape is a crime not only against the victim but the society as a whole. In India, not a single day passes without hearing about the rape of a woman. But the question is, what are the main reasons for increasing rape day by day in India? Is there any default in the administration of justice or lack of any discipline in the whole system of the society? ভাৰতত ৰেপৰ এগেইনষ্টত বহুখিনি লিখিতভাৱে ল আছে, বাট ষ্টিল আমি সকলোৱে জানো যে ভাৰতত এতিয়াও কি হৈ আছে। ৰেপ বা ক্ৰাইম কৰিও হাৰি যাই আছে। Under the Constitution of India, there are provisions for women's protection, women's liberty, dignity. Our parliament makes law for our dignity, safety. The judiciary, by way of judicial interpretation, provides for women's dignity and safety, liberty, etc. But are we safe? Obviously not. We are living in fear. Our child are being raped. Why? It's a big question. What are the lacunae? It's a question of the hour.